মর্মান্তিক একেলগে জলিল দুখনকৈ সীতা, এফালে মাতৃ আনফালে পুত্রৰ সীতা। পুত্রৰ মৃত্যু খবৰ শুনি মাতৃও সাৱতিলে মৃত্যুক। মাতৃ সন্তানৰ সম্পৰ্ক পৃথিৱীৰ আটাইতকৈ অন্যতম তথা নিৰ্ভেজাল সম্পৰ্ক। এগৰাকী মাতৃয়ে সন্তানৰ বাবে যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'বলৈ প্ৰতিটো মুহূৰ্তত সাজু হৈ থাকে। এগৰাকী মাতৃৰ বাবে নিজৰ সন্তানৰ মৃত্যুৰ খবৰ কিমান অসহনীয় হ'ব সেয়া হয়তো অন্য কোনোৱে অনুমান কৰিব নোৱাৰিব। তেনে এক মৰ্মান্তিক ঘটনা সংঘটিত হৈছে দেৰগাঁৱত। দেৰগাঁও ৰজাবাহৰ গাঁৱৰ এটা অঞ্চলৰ এয়া শোকাবহ পৰিৱেশ। পুত্ৰৰ মৃত্যু সহিব নোৱাৰি মাতৃও সাৱতি ল'লে মৃত্যু। সোমবাৰে হঠাৎ অসুস্থ হৈ পৰিছিল পুত্ৰ ৰঞ্জিত বৰা। ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছিল চিকিৎসালয়ত, কিন্তু চিকিৎসাধীন অৱস্থাতে ৰঞ্জিত বৰাৰ মৃত্যু হয়। তাৰ পাছতেই পুত্ৰৰ মৃত্যুৰ বতৰাই মাতৃক অতি ব্যথিত কৰি তোলে। পুত্ৰশোকে খুন্দা মাৰি ধৰে মাতৃক। অৱশেষত কান্দি কান্দি মাতৃও সাৱতি লয় মৃত্যুক। শোকাকুল পৰিৱেশত একেলগে জ্বলিল মাতৃপুত্ৰৰ চিতাখন। এই ঘটনাই মৰ্মাহত কৰিছে সকলোকে। তাৰ ভিতৰত পুত্ৰ আৰু মাতৃৰ তেনেধৰণৰ মৃত্যু মানে আমি এতিয়া চকুৰ আগত প্ৰথম এনেকৈ দেখিছোঁ। এখন দুখন চিতা জ্বলিব আজি কাল এখন ঘৰলৈ এনেকুৱা ধৰণৰ এটা বেয়া দিন নামি আহিলে। কাৰণ পুত্ৰৰ মৃত্যু দুঘণ্টাৰ পিছতে মাতৃয়ে মানে পুত্ৰৰ মৃত্যুৰ বাতৰি শুনিব নোৱাৰি, আচলতে এয়া বৰ অসহনীয় এটা। সমগ্ৰ ঘৰখনত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। পৰিয়ালটোৰ লগতে সমগ্ৰ অঞ্চলটোতে পৰিছে শোকৰ ছাঁ। দেৰগাঁৱৰ পৰা অভিজিত বৰাৰ ৰিপৰ্ট, টাইম 8।